স্বাস্থ্যমন্ত্রী গৃহ জিলা নিশা চিকিৎসালয়ত চলিল সুরার পার্টি নগাঁৱৰ পূব হাতীচুৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত সুৰাৰ পাৰ্টি চলাক লৈ নিশা উত্তপ্ত পৰিস্থিতি চিকিৎসালয়খনত সুৰাৰ ৰাগীত মাতাল হৈ দুই স্বাস্থ্যকৰ্মীয়ে ৰাজ্যক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উঠিছে অৱশ্যে এই ঘটনাৰ পিছত এই সাংবাদিকৰ কেমেৰাৰ সন্মুখত ক্ষমা খুজিলে চিকিৎসক প্ৰিয়ংকা দেৱনাথে এই ৰুমটোলৈ যাওঁ বুলি আমি আপোনাৰ বস্তুটো দেখুৱাম তেনেহ'লে ইনচাৰ্জকে মাতি দিওঁ চিকিৎসালয়ত এই ঘটনা স্বাস্থ্যমন্ত্ৰী গৃহ জিলাতে এনেধৰণে সুৰাৰ আগীত মাতাল হ'ল স্বাস্থ্যকৰ্মী আৰু স্বাস্থ্যকৰ্মীৰ দুৰ্ব্যৱহাৰক লৈ এতিয়া এনেদৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে নিশা আপোনাৰ আমি এইটো কি বোলে চানাৰ পেকেট দেখিছোঁ ডিছপ্লেও দেখিছোঁ আমাৰ বেয়া লাগিছে যে এইটো কি কাৰণে থাকিব লাগে এইটো থকাটো কোনো যুক্তি নহয় গতিকে আৰু কি বুলি ক'ম আৰু আমাৰ নিজৰ এলাজ লাগিছে মানে কি ক'ব মুখ্যমন্ত্ৰীগৰাকীক কি ক'ব কি বুলি ক'ম যে আমাৰ মানে এটাই লাগে যে আমাৰ ইয়াত ৰাতি আমাৰ ডাক্তৰ মানে প্ৰয়োজন আমাক ডাক্তৰ লাগে কাৰণ নহ'লে আমি বহুত বিপদত পৰি গৈছোঁ আমাৰ দিনত ডাক্তৰ আমি কি দিনত আমি এলেকাটো আমাৰ ডাঙৰ আমি দিনত ডাক্তৰ আমি পাই থাকোঁ কিন্তু ৰাতি আমাক লাগে সদ্যহতে মই কিবা এটা মোৰ দেউতা কিবা এটা হৈ গ'ল যে মই কাইলৈ মই ক'লৈ নিম গতিকে সেইটো কওক মুখ্যমন্ত্ৰী ডাঙৰক মানে আমি অনুৰোধ জনাইছোঁ যে আমাক ৰাতি আমাৰ ইয়াত ডাক্তৰ ভাল ডাক্তৰ দিয়ক চিকিৎসক থাকিব বাবে কাৰণে কোৱাৰ্টাৰ আছে কিন্তু কোৱাৰ্টাৰ নাথাকে এতিয়া কোৱাৰ্টাৰত বেলেগ থাকে কম্পাউণ্ডৰ থাকে কিন্তু ডাক্তৰ নাথাকে কি হ'ব এতিয়া আমি কি কৰিম এতিয়া আমি সেইটোহে মুজামিল হক আছে ফোন লাইনত মুজামিল এখন ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত এনেধৰণৰ আচলতে স্বাস্থ্যকৰ্মীৰ উদ্ভণ্ডালী য'ত সাধাৰণ লোকসকল যায় চিকিৎসাৰ বাবে যদি স্বাস্থ্যকৰ্মীয়ে এনেদৰে সুৰাৰাগীত মাতাল হৈ থাকে চিকিৎসা কোনে প্ৰদান কৰিব সৰ্বসাধাৰণ হয় নিশা 11টামান বজাত পূব হাতীচুং ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰিক স্বাস্থ্যকেন্দ্ৰত চলিছে সুৰাৰ পাৰ্টি আৰু এই সুৰাৰ পাৰ্টি চলি থকা অৱস্থাতে স্থানীয় একাংশ ৰাইজে এই বিষয়ে জানিব পাৰে আৰু জানিব পাৰি পেলাই তাত উপস্থিত হয় উপস্থিত হোৱাৰ লগে লগে কেমেৰাৰ আৰু তেওঁলোকে কেমেৰা কৰিবলৈ ধৰোঁতে কেমেৰাৰ সন্মুখতে যিজন চিকিৎসক আছে প্ৰিয়ংকা দেৱনাথে ক্ষমা খোজে আৰু সুৰাৰ পাৰ্টি চলাৰ বাবে চিকিৎসকগৰাকীয়ে ক্ষমা খোজাৰ লগতে আৰু এই স্বাস্থ্যকেন্দ্ৰত সুৰাৰ পাৰ্টি বা এনেধৰণৰ আড্ডা চলি থাকে হয় প্ৰায়ে এনেদৰে ঘূৰাৰ পাৰ্টি চলি থাকে আৰু এই লৈ পেলাই স্থানীয় ৰাইজক কেইবাবাৰো অভিযোগ দাখিল কৰিছিল জিলা যিজন স্বাস্থ্য বিষয়া আছে তেওঁক অভিযোগ দাখিল কৰিছিল কিন্তু তাৰ পিছতো কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই যাৰ বাবে প্ৰতিনিশাই এইদৰে তেওঁলোকে ঘূৰাৰ পাৰ্টি চলাই যায় আৰু পৰিৱেশটো কলুষিত কৰি আহিছে স্বাস্থ্য বিভাগৰ স্বাস্থ্যমন্ত্ৰী গৃহ জিলাতে এনেধৰণৰ ঘটনা গতিকে তেওঁক অৱগত কৰা হৈছে বা স্বাস্থ্য যেনেধৰণৰ আচলতে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে যি উল্লেখ কৰিছে যে কিছু সময়ৰ বাবে তেওঁলোক বহিছিল কিন্তু সেই স্থানত সুৰাৰ বটল বা চিগাৰেটৰ টুকুৰা এনেধৰণৰ লাভ কৰা গৈছে গতিকে প্ৰায়ে ধৰা হয়তো এনেধৰণৰ ঘটনা হৈ থাকে তাত হয় হয় চিকিৎসালয়খনত উপস্থিত দুগৰাকীকৈ স্বাস্থ্যকৰ্মী সুৰাৰ ৰাগীত মতাল হৈ এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছিলে আৰু যাৰ কাৰণে স্থানীয় ৰাইজ ওলাবলৈ বাধ্য হৈছিলে যে তেওঁলোকে যিটো হুলস্থুল কৰিছে চিকিৎসালয়খনত য'ত ৰোগীসকলক চিকিৎসা প্ৰদান কৰা হয় বিপদৰ সময়ত য'ত গৈ পেলাই নেকি তেওঁলোকে স্বাস্থ্য গ্ৰহণ কৰে তাতেই এই অৱস্থাৰ সৃষ্টি কৰিছিল আৰু যাৰ কাৰণে স্থানীয় ৰাইজসকলো ক্ষুব্ধ হৈ পৰিছিলে ক্ষুব্ধ হৈ পৰাৰ পিছত তেওঁ অৱশ্যে চিকিৎসকগৰাকীয়ে ক্ষমা খোজে আৰু এই সম্পৰ্কে জিলা স্বাস্থ্যমন্ত্ৰীক অৱগত কৰোৱা হোৱা নাই যদিও জিলা স্বাস্থ্য বিষয়াগৰাকীক স্থানীয় ৰাইজে অৱগত কৰিছিলে কিন্তু তাৰ পিছতো কোনো ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ধন্যবাদ জনাইছো মুজামিল আপোনালৈ আৰু এনেদৰে এতিয়া সুৰাৰ পাৰ্টিক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আমি দেখুৱাইছোঁ চিকিৎসালয়ত কেনেদৰে সুৰাৰ পাৰ্টি চলিছিল সাংবাদিকৰ কেমেৰা দেখাৰ পিছতে এইগৰাকী চিকিৎসক তাত কৰ্তব্যৰত অৱস্থাত আছিল আজিৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰ আৰম্ভ হৈছে 30 সংখ্যক শংকৰ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আৰু আই মাতৃ সমাৰোহ দ্বিতীয় বৈকুণ্ঠ পুৰীত পৰিণত হৈছে ধূপ ধৰা জগতগুৰু সমনৰ ক্ষেত্ৰ উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা ভকত বৈষ্ণৱসকলে ইতিমধ্যেই পদধূলা পেলাইছে এই জগতগুৰু সমনৰ ক্ষেত্ৰত গুৰুজনাৰ গুণানুকীৰ্তনত ডুব গৈছে সমাৰোহস্থলী আৰু এই মুহূৰ্তত তাত উপস্থিত আছে সতীৰ্থ সাংবাদিক অৰূপ নাথে দেখুৱাব সমাৰোহস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ হয় অৰূপ এই মুহূৰ্তত কেনেধৰণৰ কাৰ্যসূচী তাত অব্যাহত আছে আমি আপোনাৰ পৰা জানিব বিচাৰিম
নিশ্চয়কৈ রশ্মিতা, আজিৰে পৰা আৰম্ভ হৈছে যে ধূপধৰাত জগতগুৰু সমন্বয় ক্ষেত্ৰত শংকৰ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আই মাতৃ সমাৰোহ, আৰু এই আই মাতৃৰ যি সমাৰোহ আছে এই সমাৰোহস্থলীত 54খন জিলাৰ পৰা, উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা যি ভকত বৈষ্ণৱ, এই ভকত বৈষ্ণৱসকল আহি উপস্থিত হৈছে। এতিয়াও একাংশ আহি আছে আৰু আজি ৰাতিপুৱাৰ ভাগত যিখিনি কাৰ্যসূচী সেয়া শেষ হোৱাৰ পিছত এতিয়া কিছু সময় পিছতে দিহানাম প্ৰতিযোগিতা ইয়াতে অনুষ্ঠিত হ'ব, বৰগীতৰ প্ৰতিযোগিতা ইয়াতে অনুষ্ঠিত হ'ব, থিয় নামৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আনকি মই ভকত বৈষ্ণৱক মই দেখিছোঁ তেখেতসকলৰ পৰা মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। তেখেতসকলে ইয়ালৈ আহিছে, গতিকে তেখেতৰ মই যদি সম্ভৱ হয় তেখেতসকলৰ পৰা মই কিছু ভাষ্য সংগ্ৰহ কৰিবৰ কাৰণে চেষ্টা কৰিম। কৃষ্ণ কি ক'ব, আজি সমাৰোহ অনুষ্ঠিত হৈছে, ক'ৰ পৰা আহিছে? আমি গোলাঘাটৰ পৰা আহিছোঁ, শ্ৰীমন্ত শংকৰদেৱ সংঘ সংস্কৃতি শাখাৰ সভাপতি পবিত্ৰ পাণ বৰা। এটা সুন্দৰ পৰিৱেশত যিহেতু অনুষ্ঠানভাগে আয়োজন কৰিছে, গোৱালপাৰা জিলা শাখা ধূপধৰাবাসীৰ কাৰণে আনন্দিত আৰু উঠি অহা প্ৰজন্মৰ কাৰণে যি আধ্যাত্মিক অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘই আয়োজন কৰিছে, এই অনুষ্ঠানৰ যোগেদিনি যিখিনি বাৰ্তা আপোনালোকে প্ৰেৰণ কৰিবৰ কাৰণে আগবাঢ়ি আহিছে আপোনালোকো ধন্যবাদ জনাইছোঁ। আজি প্ৰথম দিন আৰু যিকেইদিন অনুষ্ঠিত হ'ব সকলো ৰাইজকে আমি সাদৰে নিমন্ত্ৰণ জনালোঁ। এনেধৰণে আপোনালোকে দেখিবলৈ পাইছে যে দ্বিতীয় দ্বিতীয় বৈকুণ্ঠ পৰিণত হৈছে এই জগতগুৰু সমন্বয় ক্ষেত্ৰত, যথেষ্ট সংখ্যক লোক ইয়াতে আহি উপস্থিত হৈছে। আন ভকত বৈষ্ণৱসকল আছে, তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। আপুনি ক'ৰ পৰা আহিছে? মই গোৱালপাৰা। কি ক'ব, এতিয়া কি কাৰ্যসূচী আৰম্ভ হ'ব আপোনালোকৰ? দিহানাম প্ৰতিযোগিতা, দিহানাম প্ৰতিযোগিতা হ'ব, থিয় নাম প্ৰতিযোগিতা হ'ব, আকস্মিক বক্তৃতা প্ৰতিযোগিতা হ'ব, আইসকলৰ বিয়ানাম প্ৰতিযোগিতা হ'ব আৰু শিশুসকলৰ বক্তৃতা প্ৰতিযোগিতা আৰম্ভ হ'ব। ভকত বৈষ্ণৱ সকলো আহি পালেনে? এতিয়াও আহি আছে, আহি আছে, আহি আছে, আজি দিনটোৱে আহি থাকিব আৰু কালিও আহিব। কিমান সংখ্যক ভকত বৈষ্ণৱৰ আগমন ঘটিছে এইবাৰ এই সমাৰোহলৈ? নিশ্চয়কৈ ৰশ্মিতা, সেই কথা মই উল্লেখ কৰিব বিচাৰিছিলোঁ, উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা প্ৰায় 70,000 ভকত বৈষ্ণৱ ইয়াতে উপস্থিত থাকিব বুলি আয়োজক সমিতিয়ে আমাক জানিবলৈ দিছে। আৰু এই যি ভকত বৈষ্ণৱসকল ৰেলেৰে, বাছেৰে, ট্ৰেইনেৰে, সকলো যি মাধ্যম আছে আচলতে তেনেধৰণে আহি আছে, এতিয়াও আহি আছে। আৰু অহাকালি যিহেতু দ্বিতীয়টো দিন, অহাকালি মূল পতাকা উত্তোলন কৰাৰ লগতে ভাগৱত যি যাত্ৰা সেয়া তেখেতসকলে, শোভাযাত্ৰা তেখেতসকলে কৰিব, গতিকে অহাকালিও যথেষ্ট সংখ্যক লোকৰ সমাগম ইয়াতে ধন্যবাদ আপোনালৈ। আৰু তিনিদিনীয়া কাৰ্যসূচীৰে আজিৰ পৰা আৰম্ভ হৈছে শংকৰ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আৰু আইন মাতৃৰ সমাৰোহ। খবৰ দিজা মাতৃ লৈছোঁ এটি বিৰতি।